Hello friends, my Munin Sarma blog. I say Munin Sarma blog. So today blog to the blog, my dekhu am Jayanti Tea Estate. So sau paise yata likha asa Jayanti Tea Estate. Aur ami bhitor lo humai jam humai koi kina apalo my dekhu am dunia poribek saba kano dunia poribek. So apalo my tiya dekhu am but ami yata bhitor lo humai jam aur mool logar asa bhakto asa zoon asa aur zoon asa. So blog se yata ami bhitor lo humai jam apalo my sare bhalo dunia poribek to apalo dekhu wow. So sahi jao video skip na kori bo. So, if you have a video to post, you can see the joint state, joint chai bagan, civil engineering, enterprise, PVD, Nightingale. So, I am going to go to the hospital. So, I am going to go to the hospital. I am going to go to the hospital. So, I am going to go to the hospital. So, I am going to go to the hospital. So, I am going to go to हरियाली चाहे के बागान मोरे धोनी कहे जब सारे आसाम सब हमारा हमों निश्चित है ये तो मैंने टी गार्डन सब मजा मजा ব্যাকগ্রাউন্ডে আপনা লোক মাঝে হইছে ব্যাকগ্রাউন্ডে সো গাইস হরিয়ালি চাই কে বাগান ইয়া সৌন্দর্যৰ আমেজ লক সক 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 হেউজিয়া সাবা গিছে দুও কাখে সাবা গিছে মাজদি হল ফিন ফিনা রাস্তা আৰু এই ৰাস্তাটো দি গৈ আছো আমি এতে বাইকে দি কাৰণ আমি গৈ আছো বাইকে দি এই কাৰণে গৈ আছো কাৰণ আপনা লোক মই ধুনিয়া ইয়া যেটো ভিউ এটো আপনা লোক দেখুৱাব লাগিব কাৰণ আমি আহিছো যেতিয়া আপনা লোক কিবা এটাটো দেখুৱাব লাগিব সো এই কাৰণে আমি এতিয়া গৈ আছো বাইকে দি আৰু আপনা লোক মই দেখুৱাইছো এখন বাইক আছে জোনৰ অর্জুন আৰু এখন বাইক আছে মই আৰু ভক্ত সো সক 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 দুনিয়া আমেজ লক পৰিবেশৰ দুনিয়া আমেজ লক চাৰিবালৰ দুনিয়া পৰিবেশৰ আমেজ লক তাৰ পাছত আপোনালোকে যদি কেতিয়াবা আহিব মন কৰে দেন ইয়ালৈ আহিব জয়ন্তী টি ষ্টেট আপোনালোকে নেটত চাৰ্চ কৰিব ইজিলি পাই যাব সো চাওক না এনে আপোনালোকে আৰু আমেজ লৈ যাওক আৰু মই আপোনালোকক দেখুৱাইছোঁ এই মুহূৰ্তত আৰু মই বাইকৰ ওপৰত উঠি কিনে আপোনালোকক মই দেখুৱাই দিছোঁ চাওক কি মজা সো কেতিয়াবা যদি আহিব মন কৰে দেন আহিব বহুত ধুনীয়া প্লেচ আৰু চাহ বাগিচাৰ সৌন্দৰ্যটোৱেই বেলেগ মানে একদম পৰিৱেশৰ লগত মানে একদম পূৰা খাপ খাই গৈছে চ' চাওক না চাওক না চাওক না গোটেই এৰিয়া মানে এৰিয়াটো বিশাল এৰিয়া মানে বহুত ডাঙৰ এৰিয়া এটা গোটেই এই এৰিয়াটোতে মানে চাহ বাগিচা চাহ গছ চ' চাওক না মজা চ' চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব নাকাটিব কতো নাযাব প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই থাকিব চ' চাওক পিছফালে আৰু পাহাৰ চাহ দেখা যায় আৰু মানে গছ চছবিলাক চাহ বাগিচাৰ মাজে মাজে গছ চ' মানে কিবা এটা ভাল ফিল হৈ আছে মানে ইয়াতে আহি মানে এটা ভাল লাগে আৰু চ' চাওক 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 একো নকওঁ আপোনালোকে জাষ্ট চাই যাওক আৰু ইয়াৰ ধুনীয়া ভিউটোৰ আমেজ লওক চাৰিওফালে পানী দি আছে আৰু পানী দিয়া চিষ্টেমটো চাওক এটা দীঘল পাইপ আছে সৌ পাইপটো দি পানী আহি আছে আৰু চাৰিওফালে পানী পৰি আছে চাওক আৰু আপোনালোকক মই অকণমান জুম কৰি দেখুৱাই দিছোঁ চাওক মজা এটা ভিউ চাওক আৰু চাৰিওফালৰ ইয়াৰ ভিউটো এতিয়া আপোনালোকক মই দেখুৱাইছোঁ চাওক জোন অৰ্জুন ভক্ত আছে এতিয়া মানে ফটো চটো উঠি আছে চেলফি মাৰি আছে আৰু গ্ৰীণ টি গাৰ্ডেন চাওক গ্ৰীণ একদম সেউজীয়া টি গাৰ্ডেন ধুনীয়া এটা মানে ভিউ চ' এই মুহূৰ্তত আপোনালোকক মই দেখুৱাইছোঁ ধুনীয়া ভিউটো আপোনালোকক চাই থাকক স্কিপ নকৰিব বাইকৰ পৰা নামিলোঁ এতিয়া আপোনালোকক মই চাৰিওফালৰ পৰিৱেশটো এবাৰ আপোনালোকক মই দেখুৱাম চাওক Come to see the horizon, turn us to thousands, and we'll grow in number. এই যে পাইপডাল আপোনালোকে যে দেখা পাই আছে একদম পুৰা দীঘল পাইপ কিন্তু এইডাল আৰু এই পাইপডালেদি পুৰা পানী আহি আছে সেই পানীবিলাক গৈ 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 সৌ তাতে পৰি আছে পানীবিলাক চ' গাইছ কেতিয়াবা যদি ফাষ্ট খোৱা এৰিয়াটোলৈ আহে দেন এবাৰ জয়ন্তী টি ষ্টেটখন এবাৰ ভিজিট কৰিব কাৰণ ইয়াৰ যিটো বিউটিফুল ভিউ এই ভিউটোত এবাৰ আমেজ লৈ যাব ৰিয়েলত এবাৰ আহি আমেজ লৈ যাব মানে চাৰিজন ফ্ৰেণ্ড মিলি গৈছিলোঁ ফাষ্ট খোৱা পিকনিক স্পটলৈ ঘূৰি আহোঁতে এই জয়ন্তী টি ষ্টেটখন চকুত পৰিল চ' ভাবিলোঁ ইয়াৰ বিউটিফুল ভিউটোৰ ওপৰত এটা ব্লগ বনাই দিওঁ চ' সেইকাৰণে এই ব্লগটো বনাইছোঁ আৰু আপোনালোকে যদি সেই ফাষ্ট খোৱা পিকনিক স্পটৰ ভিডিঅ'টো চোৱা নাই ডেন্স চাই ল'ব এভেইলেবল আছে মোৰ চেনেলত চ' গাইছ ভিডিঅ'টো আৰু মই বেছি দীঘল নকৰোঁৱে সামৰণি মানিম এতিয়া ইমান সময় আপোনালোকক মই দেখুৱালোঁ জয়ন্তী টি ষ্টেটখনৰ চাৰিওফালৰ পৰিৱেশটো দেখুৱালোঁ বাগিচাখনৰ চাৰিওফালৰ ধুনীয়া ধুনীয়া ভিউ দেখুৱালোঁ চ' আৰু বেছি মই দীঘল নকৰোঁ ভিডিঅ'টো ইয়াতে সামৰণি মানিম
So, the video to have a like to share, subscribe, and also be like until I have a press. Thank you for watching, friends. Bye bye.